মৰমৰ ছাত্ৰ ছাত্ৰীসকল, হংসন ইংলিছ স্কুলৰ এডুকেশ্যন চেনেললৈ মই বিনীতা দত্তই তোমালোকক স্বাগতম জনাইছোঁ। আজি মই এই ভিডিঅ'টোৰ জৰিয়তে পদৰ বিষয়ে আলোচনা কৰিম। আহাচোন, পদ কাক বোলে আমি অলপ জানো। বাক্যত ব্যৱহাৰ হোৱা প্ৰতিটো শব্দকে পদ বোলে। যেনে মানুহজনৰ বৰ বুধিয়। পদ পাঁচ প্ৰকাৰৰ: বিশেষ্য পদ, বিশেষণ পদ, সৰ্বনাম পদ, অব্যয় পদ, ক্ৰিয়াপদ। বিশেষ্য পদ: নাম বুজোৱা পদবোৰক বিশেষ্য পদ বোলে। যেনে ৰাম এজন ভাল ল'ৰা। ইয়াতে ৰাম পদে মানুহৰ নাম বুজাইছে, গতিকে ৰাম বিশেষ্য পদ। বিশেষণ পদ: যি পদে আন পদৰ দোষ, গুণ, সংখ্যা, পৰিমাণ আদি বুজায় তাকে বিশেষণ পদ বোলে। যেনে ৰাম এজন ভাল ল'ৰা। সৰ্বনাম পদ: বিশেষ্য পদৰ সলনি যি পদ ব্যৱহাৰ কৰা হয় তাকে সৰ্বনাম পদ বোলে। যেনে সি বিদ্যালয়লৈ গ'ল। ইয়াতে নামৰ সলনি সি ব্যৱহাৰ কৰা হৈছে, গতিকে সি সৰ্বনাম পদ। অব্যয় পদ: ৰূপৰ সলনি নোহোৱা পদক অব্যয় পদ বোলে। যেনে তুমি আৰু মই যাম। ইয়াতে আৰু কোনোদিনো ৰূপৰ সলনি নহয়, গতিকে আৰুটো এটা অব্যয়। ঠিক তেনেদৰে নাইবা, যদি, এই সকলোবোৰেই অব্যয়। ক্ৰিয়াপদ: যি পদে কোনো কাম কৰা বা হোৱা বুজায় তাকে ক্ৰিয়াপদ বোলে। যেনে মই ভাত খাওঁ। এই খাওঁ ক্ৰিয়াটোৱে কামটো শেষ কৰিছে, গতিকে খাওঁটো ক্ৰিয়াপদ। তোমালোকে নিশ্চয় বুজি পালা। আৰু পদৰ বিষয়ে জানিবৰ বাবে আগন্তুক ভিডিঅ'ত মই পদৰ ভাগৰ বিষয়ে ক'ম। আজিলৈ সামৰিছোঁ। ধন্যবাদ।